ওকে গাইজ গুড মর্নিং আৰু যে বহুত দিনৰ মূৰত এটা ব্লগ আৰম্ভ কৰি আছো মানে আৰু কথাটো এনেকুৱা যে থলপুৰত এতিয়ালৈকে মই বহুতবাৰ গ'লো আৰু মানে বহুতবাৰ ভিডিঅ' বনালোঁ কিন্তু প্ৰথমতে যেনেকুৱা আছিল আজি ধৰক দুবছৰমান আগতে তাৰপিছত যোৱা বছৰ ডিগপুৰা হওঁতে তেনেকৈ দেখাইছিলোঁ তেতিয়া মানে কি হৈছিলে থলপুৰ মন্দিৰটো অলপমান মানে নিৰ্মাণ কৰি আছিলে বস্তুবিলাক আমাৰ চিএম ছাৰ আহি যোৱাৰ পিছত তো আজি পুনৰ এবাৰ সেই থলপুৰ মন্দিৰ আপোনাৰ লৈ গৈ আছোঁ য'ত নেকি এনেকুৱা লেভেলত বনাইছে সেই মন্দিৰটো আপোনালোকে দেখিলে মানে আচৰিত হৈ যাব আজি যদি আপোনালোকে আগৰ পৰা আহিছিলে মন্দিৰটোত তো আমি মানে আগৰ পৰা আছোঁ না মন্দিৰটোৰ লগত তো মানে গম পাওঁ মানে প্ৰথমতে কেনেকুৱা আছিল আৰু এতিয়া কি লেভেলত বনাইছে আৰু সেই থলপুৰ মন্দিৰ দেখাবলৈ পুনৰ এবাৰ এতিয়া গৈ আছোঁ আমি নিকুঞ্জলতা মানে আমাৰ নিকুঞ্জলতা আপোনালোকে যিটো কমেডি ভিডিঅ'কেইটা দিয়া নাম দিছোঁ মই নিকুঞ্জলতা তো নিকু আৰু মই বৰ্তমান গৈছোঁ তালৈকে আৰু ডিম্পুৰাও আহিছে তো ডিম্পুৰাকো ফোন কৰিছিলোঁ তো সিও আহি আছে তাৰপৰা যাওঁ তালৈকে গাইজ মই হিৰক দিছোঁ আৰু আপোনালোকে যদি হিৰক দি আছে ইউটিউব চেনেল আৰু এই মন্দিৰত যোৱাৰ আগতে কৈ দিওঁ যে মন্দিৰত যাবৰ কাৰণে দুটা ৰাস্তা আছে এটাটো হ'ল আপোনালোকে ডাইৰেক্ট প্ৰকল্পৰ মাজেৰে যাব পাৰে আৰু এটা হ'ল আমাৰ যিটো গৰুগুটিত পূজা হয় সেই পূজাখলাৰ ঘাটেৰে বাবলৈকে যাব পাৰে এতিয়া আমি যাম প্ৰকল্পৰ মাজেৰে তো বলক আৰু মই বৰ্তমান গৈ আছোঁ আমাৰ প্ৰজেক্টৰ মাজেৰে আৰু গম পাইছিলে যে মই প্ৰজেক্টত কাম কৰিছিলোঁ প্ৰায় ছয় মাহ আৰু সেই ছয় মাহ মানে ইয়াৰ পৰা ধুনীয়া ভিডিঅ' দিছিলোঁ কিন্তু এতিয়া মানে কি হৈছে যেতিয়া ইয়াৰ পৰা ওলাই গৈছোঁ মানে টাইম নাপায় ইয়াতে আহিবৰ কাৰণে আৰু ইয়াতে মানে খেতি খেতি বিভিন্ন কিবা কিবি লগাই আছে আৰু সেই খেতি আপোনালোকে এই ভিডিঅ'টো মই দেখুৱাব নোৱাৰিম তাৰ কাৰণে এটা এক্সট্ৰাকৈ ভিডিঅ' বনাব লাগিব তো কেতিয়াবা আহি পিনে সেই খেতিৰ ভিডিঅ' দিবলৈ চেষ্টা কৰিম দিয়ক মানে প্ৰকল্পত ক'ত কি হৈ আছে গোটেইখিনি দেখিবলৈ চেষ্টা কৰিম তো আজি এতিয়া মন্দিৰকে যাওঁ আৰু গাইজ এইপিনে আহিলে আপোনালোকে আগতে মানে ৰাস্তাটো বহুত বেছি ভাল পাব প্ৰজেক্টৰে আহিলে কিন্তু কথাটো হ'ল ধূলা তামাম পাব গতিকে আপোনালোকে মাস্ক চাক্সটো মাৰি আহক পুৰা আমি মাস্ক চাক্স মাৰি আহিছোঁ ধূলাবোৰ একা আহি পালোঁ আৰু এই ভিডিঅ'টো মানে আপোনালোকক মেইনলি দেখাব খুজি আছোঁ যে আজি দুবছৰ আগত যেতিয়া মই ইয়াৰ ফাৰ্ষ্ট ভিডিঅ' বনাইছিলোঁ তেতিয়া মানে যেনে কেনেকুৱা আছিলে ঢোলপুৰখন আৰু এতিয়া বৰ্তমান কেনেকুৱা হৈছে সেই মানে যিটো ট্ৰেঞ্চফৰ্মেশ্যনটো সেই বস্তুটো আপোনালোকে দেখিবলৈ চেষ্টা কৰিছোঁ এই ভিডিঅ'টোত তেতিয়া আমি ভালকৈ উঠি যাম আৰু কালি হ'ল মহাশিৱৰাত্ৰি আৰু তাৰ মানে এইবিলাক আয়োজন চলি আছে ইয়াতে চাৰপৰা গোটেই আয়োজন চলি আছে আৰু এতিয়া ওপৰলৈকে উঠি আহি আছোঁ আৰু মানে আগতে কেনেকুৱা আছিলে এইবিলাক এতিয়া চাওক ইয়াতে গোটেই চিৰি হৈছে আগতে মানে ইয়াতে চিৰিবিলাক নাছিলে আৰু তেতিয়া মানে কি হৈছিলে আমি ওপৰলৈকে উঠি আহোঁতে এনেকুৱা ভাগৰ লাগে আৰু এইখিনি মাজতে মানে সি আমি এবাৰ ৰ'ব লাগে আহি পিনে যাতে ধৰক আমাৰ ভাগৰটো মাৰিবৰ কাৰণে সিহঁতৰ ৰ'ব লাগে বুঢ়াকে ইয়াতে চিৰিটিৰ ব্যৱস্থা হৈ গৈছে বুঢ়াকে যাব পাৰে এইপিনেও যাব পাৰে এইপিনেও যাব পাৰে আমি প্ৰথম এইপিনে যাম পিছফালে যে দেখি যায় এইটো মানে কি হৈছে ইয়াৰ মানে ধৰক আপোনালোকে যদি আহিছে দূৰৰ পৰা আহিলে মানে অতিথি যদি অতিথিটো শুনি ল'ব গৰম লাগিছে মানে অতিথি যদি থকাৰ কাৰণে ইয়াৰ মানে এনেকৈ বনাইছে মানে ইয়াতে এইবিলাক গোটেই হাবি আছিল আৰু বৰ্তমানলৈ এইবিলাক গোটেই কাটি মেলি পিনে যেতিয়া চি এম ছাৰ আহিছিলে তাৰপিছত মানে এতিয়া চি এম ছাৰ আহিলে তাৰপিছত এইবিলাক গোটেইবিলাক মানে গম পাই পিনে আচলতে ইয়াতে কি বস্তু হ'ব পাৰে মন্দিৰটোক আৰু সংৰক্ষণ কৰিলে কি লেভেললৈ ইয়াতে পৰ্যটক আকৰ্ষণ কৰিব পাৰে তো সেই যিটো ষ্টেপ হাতত ল'লে আৰু এয়াই আজি ভিডিঅ'টো তাৰ মানে কি প্ৰতিফলন আৰু এইফালে খুৰা আছে আৰু মানে কথাটো কি হ'ল এইটো কি কি বনাই আছিলে মেইনলি গেষ্ট হাউচ তাৰপিছত ভোগ ঘৰ পূজাৰী ঘৰ মন্দিৰ মানে এতিয়ালৈকেতো হেৰি হোৱা নাই উদ্যোগ আমি মানে খুৰাৰ লগত মানে এইখিনি দেখাম মানে ক'ত কি বৰ্তমান বনাই আছে আৰু চাৰ পৰা এইফালে কিবা দুটা বনাই থকা হৈছে কি বনাই থকা হৈছে কিটা এইটো হ'ল ভোগ ঘৰ ভোগ ঘৰ পূজাৰী ঘৰ এইটো আমাৰ কাৰ্যালয় মানে মন্দিৰ সমিতিৰ আৰু এইটো হ'ল পূজাৰী ঘৰ চাৰ পৰা চাওক পূজাৰী থাকে আৰু বৰ্তমান আমি ফুক ঘৰত চাব পাৰে এতিয়া ফুক ঘৰ আপোনালোকে যদি ইয়াতে আহে বঢ়িয়াকে মানে আগতে কি হৈছিলে আমি ইয়াতে মানে আহিলে খোৱা লোৱাৰ মানে অলপ অসুবিধা আছিলে যিটো জাগাটো মানে কম আছিলে কম মানে ডাঙৰে আছিলে তেতিয়া মানে কি হৈছিলে বস্তুবিলাক ইমান ৰেষ্টৰেশ্যনটো হোৱা নাছিলে এতিয়া যদি গোটেই ৰেষ্টৰ হৈ গ'ল এতিয়া মানে ইয়াৰ পৰা যাব পাৰি পিনে আপোনালোকে আহিলে খাব পাৰিব এতিয়াৰ পৰা গোটেই সুবিধাখিনি হৈ গৈছে এতিয়া আমি এনেকৈ গৈ পিনে মানে যাব পাৰি এতিয়া আমি পিছতে যাম বঢ়িয়াকে আৰু এতিয়া আমি বঢ়িয়াকে খুব ঘৰৰ পৰা ওপৰলৈকে উঠি আহি আছোঁ ওপৰত কি আছে চাওঁ ৰ'ব আৰু মোৰ পিছফালে যিটো আছে এইটো হ'ল ব্ৰহ্মপুত্ৰ চাওক আগতে মানে এই তেনেকৈ গ'লেহে ব্ৰহ্মপুত্ৰত দেখি পোৱা গৈছিল মানে আগতে গোটেই হাবি আছিলতো এতিয়া গোটেইবিলাক কাটিছিল গোটেই চাফা কৰা হৈছে আৰু দেখা পাই একদম চাওক এইটো ব্ৰহ্মপুত্ৰ চাওক আৰু সেইফালে আছে মেইন মন্দিৰটো যিটো মন্দিৰ এতিয়ালৈকে উদ্বোধন হোৱা নাই কালি আমাৰ চি এম ছাৰে কৰিব দেখিছে গোটেই ফুল চুল ৰুই দিছে তেওঁবোৰ তালৈকে যাম আৰু তেওঁবোৰ আমি তললৈকে নামি আহি আছোঁ আৰু এইফালে কিবা কিবি ৰুম আছে এই চাওক এইটো ইউৰিনেল জানি অঁ এইটো ইউৰিনেল কি হ'ল 17 তাৰিখ আৰু শিৱৰাত্ৰি হ'ল 18 তাৰিখে মানে অহাকালিলৈকে কিন্তু আমি এদিন আগতে আহি পেলাই ভিডিঅ'টো বনাই থকা এটাই কাৰণ আমি প্ৰথমৰ পৰা মন্দিৰটো দেখিছোঁ আৰু প্ৰথমতে কেনেকুৱা আছিল আৰু এতিয়া কেনেকুৱা হৈছে সেই যে ট্ৰেঞ্চফৰ্মেশ্যনটো সেই বস্তুটো আপোনাৰ দেখিবলৈ চেষ্টা কৰিছোঁ এই ভিডিঅ'টোৰ জৰিয়তে গতিকে কাৰণে আমি এদিন আগতে আহিছোঁ কাৰণ কালি আহিলে মানুহ ইমান হ'ব এইবিলাক একো দেখুৱাব পৰা নাযাব কালি আৰু চি এম ছাৰ মানে গোটেইবিলাক ফ্ৰী হৈ যাব সেইকাৰণে আজি বুঢ়াকৈ আহিছোঁ আজি বোলে ফ্ৰী তো গোটেইখিনি দেখিবলৈ চেষ্টা কৰিম এতিয়া আমি আৰু সেইটো চাইডে যাম আৰু ক'ত কি আছে গোটেইখিনি দেখিবলৈ চেষ্টা কৰিম বোলক
আৰু তেনেকে তলৰ পৰা এনেকে ওপৰলৈকে উঠি আহি থকাৰ পিছত এই মেইন গেটটো হলে ইটো সাপৰ এটো মেইন গেটটো ইয়াৰ পৰা আমি গেটৰ ভিতৰলৈকে সোমাই যাম তেতিয়া বৰ ভিতৰলৈকে আমি সোমাই আহিছো আৰু সাপৰ এটা গুটে মানে ফুলনি চাওক গুটে ফুল ৰুই দিছে একদম চাইও কাহে আৰু বেনাৰ লগে ধৰিছে ফুল নুসুবা ফুল সিঙিব চাওক এবিলাক এবিলাক যে দেখি এবিলাক মানে গোটেই উদ্ধাৰ হৈছিল আগতে বহুত বছৰ আগতে এবিলাক উদ্ধাৰ হোৱা গোটেই মূৰ্তি আৰু মানে এইবিলাক আগতে মানে ধৰক অলপমান বেয়া অৱস্থাত পৰি আছিলে এতিয়া বঢ়িয়াকৈ এইবিলাক বঢ়িয়াকৈ ৰখা হৈছে আৰু পিছফালে দেখিছে এইটো মেইন মন্দিৰটো যিটো মন্দিৰ আমি সোমাম এতিয়া সময় পেলাই দেখিবলৈ চেষ্টা কৰিম এতিয়া আমি এবাৰ তললৈকে যাম আৰু এই যিটো ৰাস্তাটো দেখিছে চাৰ পৰা ইয়াতে গোটেই সিঁড়ি দিছে আমি উঠিবৰ কাৰণে এই শিল দুটাত এইটো শিল আৰু এইটো শিলত এই দুটা শিলত মানে আমি তেনেকৈ হাতখন দি পিনে আমি ওপৰত উঠিব লাগে নহ'লে মানে আকৌ এনেকৈ পিছলি অহা চান্স থাকে আৰু এইটো হৈছে দেওগুৱা আৰু এইটোৰে যদি এবাৰ অকণমান সোমাই যায় সেইজন মানুহ মানে দ্বিতীয়বাৰ ঘূৰি আৰু মানে সেই ৰেকৰ্ড নাই এতিয়ালৈকে আৰু চাওক এইখন হ'ল ভীমৰ থাল এইবিলাক মই আগতে দেখুৱাইছোঁ মানে আগৰ ভিডিঅ'বিলাক দেখুৱাইছোঁ কিন্তু আজিও দেখুৱাই দিওঁ আৰু ভীমৰ আঁঠু বুলি কয় মানে ইয়াতে মানে ভীমে বহি লৈ ইয়াতে থাল খেলিছিল বুলি কয় আগতে আৰু আপোনালোকে যেতিয়া কাৰ লৈ আহে প্ৰজেক্ট হৈ পিনে মানে এনেকৈ এইটো ৰাস্তাৰে আহিব লাগিব আৰু দাদাহঁতো আছে দাদা ক'ৰ পৰা আহিছে আপোনালোক আমি ডিব্ৰুগড় ডিষ্ট্ৰিক্ট নামৰূপ ডিব্ৰুগড় ডিষ্ট্ৰিক্ট মানে আগতেতো অহা নাছিলে কিজানি অহা নাই নাম শুনি আছিলে ধলপুৰ মন্দিৰ নাম শুনিছোঁ কেনেকুৱা আজি আহি পেলাই কেনেকুৱা ভাল লাগিছে ভাল লাগিছে নাই ধুনীয়া জেগা আহিব পৰা জেগা আৰু আকৌ এবাৰ দ্বিতীয়বাৰ কেতিয়াবা আকৌ আহিম হয় আহিব আৰু এইটো হ'ল মেইন মন্দিৰটো মানে ইয়াতে আগতে হেৰি আছিলে কাঠৰ তেনেকৈ আছিলে এতিয়া আৰু এতিয়া বৰ পাকা বনাইছে চাওক আৰু ইয়াতে মানে কালি চি এম ছাৰ আহি পিনে এইটো উদ্বোধন কৰিব আৰু আপোনালোকে নিশ্চয় ৰুদ্ৰযজ্ঞৰ কথা শুনিছে আৰু এইটোৱে সেইটো মণ্ডপ যজ্ঞ মণ্ডপ বুলি আছে মানে ধলপুৰত ইয়াতে মানে কি কৰা হয় সেই ৰুদ্ৰযজ্ঞ কৰাব মানে ইয়াত আৰু ইয়াতে লিখা যে ধলপুৰ শিৱ মন্দিৰ নৰকাসুৰ ৰজাৰ দিনতে স্থাপিত মানে এতিয়ালৈকে ইমান তলত হেৰি কৰি আছিলে যিহেতু মন্দিৰটো বনাইছিলে ওপৰত ইয়াতে দেখিব পাৰে তলতে গোটেই সেই পূজা পাতলখিনি কৰি থকা হৈছিলে কিন্তু এতিয়াৰ পৰা সেই ওপৰত নিয়া হ'ব আৰু মেইন মণ্ডপটো এতিয়া ওপৰত হ'ব মন্দিৰত চাই নিব পাৰিছে কেনেকুৱা লাগিছে সদায় আহোঁ মই প্ৰায়ে আহোঁ কেনেকুৱা লাগিব ভালে লাগিছে আমাৰে মন্দিৰ আৰু এতিয়া ডিম্পুৰে বোলে মানে যিখন ভীমৰ ঢালখন আছে সেইখন বোলে হিচাপ কৰে মানে একে খোৱা যে কৰিব লাগে তো হিচাপ কৰে বোলে ঘৰত আনি লোৱা আৰু এতিয়া আহিছে আমাৰ চি এম ছাৰ মানে হিমন্ত মামাৰ মাতৃ মানে মৃণালিনী দেৱী তো তেওঁ আহিছে আৰু মানে এইখন যিখন ধলপুৰৰ ধৰ্মধ্বজাখন আছে তেওঁখন উত্তোলন কৰিব এতিয়া তো মানুহবিলাক গোটেই সেই একগোট হৈছে তেনেকৈ পায়ক খাই খাই ভিডিঅ'টো শেষ কৰিলোঁ ভিডিঅ'টো কেনেকুৱা পালে ক'ব আৰু শেষত ডিম্পুটাক সোধোঁ যিটো আহিল আকৌ এবছৰৰ মূৰত তো কেনেকুৱা লাগিব এবাৰ সোধোঁ সুধি ভিডিঅ' শেষ কৰোঁ হ'ব দিয়ক বাই বাই এইবিলাক ডিম্পুটা আছে আজি মানে এবছৰৰ মূৰত আহিলে ধলপুৰ কেনেকুৱা লাগিল বহুত পৰিৱৰ্তন দেখা পাইছোঁ মানে প্ৰকল্প হৈছে লগতে পুৰা নতুন হৈ গৈছে আপোনালোকে আহিব ধলপুৰত আৰু আহি পেলাই বহুত ভাল লাগিল অ' বোলো নমস্কাৰটো আহিছে ইয়ালৈ ৰ'ব যাবা একবাৰ চাই চাই আৰু মই বহুত খাই মানে ইহঁতক আচ্ছা